মানুহৰ মূৰৰ ওপৰত ঋণৰ বোজা নাই। অসমৰ কোনো লোকৰ ওপৰত নাই ঋণৰ বোজা। কাৰোবালৈ ঋণৰ জাননী আহিছে নেকি? ৰাজ্যৰ আৰ্থিক নাটনি দূৰ কৰাৰ বাবে নিজৰ ছিকিউৰিটি বণ্ড বন্ধকত দি 500 কোটি টকা ঋণ লোৱা সম্পৰ্কত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ধাৰৰ বোজাটোতো মোৰ মূৰত বোজা নাই, আপোনাৰ মূৰত বোজা আছে। আপুনি ধাৰ মাৰিব, মোৰ ধাৰটো মই ধুনীয়াকৈ মাৰি আছো। মোৰ মূৰতটো কোনো টেনচন নাই। সেইটো কৰ, আপোনাৰ ঘৰত আছে নেকি কিবা বোজা? এইবিলাক সাহিত্যিকে লিখা বস্তু, কাৰ মূৰৰ ওপৰত বোজা আছে? লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে, সাধাৰণ নাগৰিকৰ ওপৰত ঋণৰ বোজা বুলি কোনো কথা নাই, এয়া কেৱল সাহিত্যিকৰহে কথা। ৰাইজে বা সাংবাদিকে চিন্তা কৰিলেও ঋণৰ ক্ষেত্ৰত মোৰ কোনো চিন্তা নাই। নিজে বেংকৰ পৰা লোৱাখিনিয়ে নিজৰ বোজা, বাকীখিনিতো চৰকাৰৰ বোজা, চৰকাৰে মাৰি থাকিব। এইটোতো এনে এটা লিখা, এনে প্ৰত্যেকগৰাকীৰ মূৰত বোজা, প্ৰত্যেকগৰাকীক বেংকে নটিচ দিয়ে নেকি? এইবিলাক এনে লিখা কথা, এইবিলাক কথা মই নাভাবোঁ যে এইবিলাক কথা আজিকালি মানুহে ভাল পায়। এইবাৰ ঋণ লোৱা সম্পৰ্কত সাংবাদিককে ওলোটাই প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰীয়ে, ইমানবোৰ কথা ভাবি থাকোঁতে ৰাতি টোপনি আহেনে নাই আপোনালোকৰ? মোকতো সকলোৱে এইটোৱে কৈ থাকে, ছাৰ জাৰ্নেলিষ্টবিলাকে নিগেটিভ প্ৰশ্ন সুধিলে আপুনি উত্তৰে নিদিব বুলি, কাৰণ এতিয়া আমি ৰেডি হৈছোঁ অসমত কাম কৰাৰ কাৰণে। ৰাতি টোপনি টোপনি আহেনে নাই? খানাপাৰা খেলপথাৰত অষ্টম আন্তৰ্জাতিক কৃষি শস্য মেলা মুকলি কৰি ঋণ সম্পৰ্কত এনেদৰে মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। একেখন মেলাতে বিভাগীয় মন্ত্ৰী অতুল বৰাই ক'লে, 2027 বৰ্ষত 10,000 কোটি কৃষিজাত সামগ্ৰী ৰপ্তানিৰ লক্ষ্য ৰাজ্য চৰকাৰৰ। 7.5 কোটি টকা ব্যয়েৰে আয়োজন কৰা এই কৃষি মেলাত ভাগ লৈছে বিভিন্ন ৰাষ্ট্ৰৰ প্ৰায় 400খন বিপণীয়ে। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে হীৰক জুনিমালাকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মোৰ মূৰৰ ওপৰত ঋণৰ বোজা নাই। অসমৰ কোনো লোকৰ ওপৰত নাই ঋণৰ বোজা। কাৰোবালৈ ঋণৰ জাননী আহিছে নেকি? ৰাজ্যৰ আৰ্থিক নাটনি দূৰ কৰাৰ বাবে নিজৰ ছিকিউৰিটি বণ্ড বন্ধকত দি 500 কোটি টকা ঋণ লোৱা সম্পৰ্কত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ধাৰৰ বোজাটোতো মোৰ মূৰত বোজা নাই, আপোনাৰ মূৰত বোজা আছে। আপুনি ধাৰ মাৰিব, মোৰ ধাৰটো মই ধুনীয়াকৈ মাৰি আছো। মোৰ মূৰতটো কোনো টেনচন নাই। সেইটো কৰ, আপোনাৰ ঘৰত আছে নেকি কিবা বোজা? এইবিলাক সাহিত্যিকে লিখা বস্তু, কাৰ মূৰৰ ওপৰত বোজা আছে? লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে, সাধাৰণ নাগৰিকৰ ওপৰত ঋণৰ বোজা বুলি কোনো কথা নাই, এয়া কেৱল সাহিত্যিকৰহে কথা। ৰাইজে বা সাংবাদিকে চিন্তা কৰিলেও ঋণৰ ক্ষেত্ৰত মোৰ কোনো চিন্তা নাই। নিজে বেংকৰ পৰা লোৱাখিনিয়ে নিজৰ বোজা, বাকীখিনিতো চৰকাৰৰ বোজা, চৰকাৰে মাৰি থাকিব। এইটোতো এনে এটা লিখা, এনে প্ৰত্যেকগৰাকীৰ মূৰত বোজা, প্ৰত্যেকগৰাকীক বেংকে নটিচ দিয়ে নেকি? এইবিলাক এনে লিখা কথা, এইবিলাক কথা মই নাভাবোঁ যে এইবিলাক কথা আজিকালি মানুহে ভাল পায়। এইবাৰ ঋণ লোৱা সম্পৰ্কত সাংবাদিককে ওলোটাই প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰীয়ে, ইমানবোৰ কথা ভাবি থাকোঁতে ৰাতি টোপনি আহেনে নাই আপোনালোকৰ? মোকতো সকলোৱে এইটোৱে কৈ থাকে, ছাৰ জাৰ্নেলিষ্টবিলাকে নিগেটিভ প্ৰশ্ন সুধিলে আপুনি উত্তৰে নিদিব বুলি, কাৰণ এতিয়া আমি ৰেডি হৈছোঁ অসমত কাম কৰাৰ কাৰণে। ৰাতি টোপনি টোপনি আহেনে নাই? খানাপাৰা খেলপথাৰত অষ্টম আন্তৰ্জাতিক কৃষি শস্য মেলা মুকলি কৰি ঋণ সম্পৰ্কত এনেদৰে মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। একেখন মেলাতে বিভাগীয় মন্ত্ৰী অতুল বৰাই ক'লে, 2027 বৰ্ষত 10,000 কোটি কৃষিজাত সামগ্ৰী ৰপ্তানিৰ লক্ষ্য ৰাজ্য চৰকাৰৰ। 7.5 কোটি টকা ব্যয়েৰে আয়োজন কৰা এই কৃষি মেলাত ভাগ লৈছে বিভিন্ন ৰাষ্ট্ৰৰ প্ৰায় 400খন বিপণীয়ে। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে হীৰক জুনিমালাকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।